হেল্ল' এভৰিৱান, কল্যাণী। আজি মই আপোনালোকলৈ আকৌ এটা নতুন ভিডিঅ' লৈ আহিছোঁ। এই ছিজন ফুলৰ ওপৰতে ছিজন ফুলবোৰৰ যতন কেনেদৰে কৰিব লাগে তাৰ ওপৰতে মই ভিডিঅ'টো দিবলৈ লৈছোঁ। মোৰ কেইবাটাও ছিজন ফুলৰ ওপৰত ভিডিঅ' আছেই। মই যোৱা বছৰ পিটুনিয়াৰ ওপৰতো এটা ভিডিঅ' দিছিলোঁ আৰু ইন্দ্ৰমালতীৰ ওপৰতো মই দিছোঁ দুটামান। সেইবিলাকো আপোনালোকে চাব আৰু মাটি প্ৰস্তুতি ভিডিঅ'টো চাব আৰু মই কেনেদৰে সাৰ তৈয়াৰ কৰোঁ সেইবিলাক ভিডিঅ' চাই ল'ব, তেতিয়া আপোনালোকে উপকৃত হ'ব। আজি মই বৰ্তমান মোৰ ফুলনিত ফুলি থকা এই ফুলবিলাকৰ ওপৰতে ভিডিঅ'টো দিবলৈ লৈছোঁ। আকৌ চেলভিয়া মোৰ ফুলিছেই, এইপিনে কেলেণ্ডুলাও ফুলিছে। আগতে মই মাটি প্ৰস্তুতিৰ ভিডিঅ'ত তেতিয়া দেখাইছিলোঁ পুলিবিলাক সৰু হৈ আছিলে, এতিয়া ডাঙৰ হৈ সকলো ফুল ফুলিবলৈ লৈছে। এতিয়া যিহেতু যিকোনো ছিজন ফুলৰে বতৰ হয়, আমাৰ মাৰ্চলৈকে বিভিন্ন ধৰণৰ ছিজন ফুলবোৰ আমাৰ ফুলনিত থাকিব। সেইবাবে ধুনীয়াকৈ আপডাল কৰি থাকিলে বহু দিনলৈকে ফুল পোৱা যায়। এইপিনেও মোৰ কুকুৰা ফুল এই নাৰ্জী ইনকা প্ৰজাতিৰ ফুলিবলৈ লৈছে, কলি আহিছেই। এইফালে পেণ্টাছ ফুলি আছে, বগা আৰু গুলপীয়া, আৰু এইখিনি ডালিয়া। দেখিছে ডালিয়া পুলিবিলাকো ধুনীয়া হৈছে। এইপিনে মই ডালিয়াৰ আগবিলাক অলপ কাটি দিলোঁ, সেইবাবে পোখা ওলাইছে। আচলতে ডালিয়াৰ আগবিলাক কাটি নিদিলেও হয়, নহ'লে ফুলাত অলপ দেৰি হৈ যায়। আপোনালোকৰ ডালিয়া লগাইছে যদি আগবিলাক কাটি নিদিব, ফুল সোনকালে ফুলিব আগবিলাক কাটি নিদিলে। এইবিলাকৰ মাটি প্ৰস্তুতি মই ভিডিঅ'ত দেখাইছিলোঁৱেই, তেনেদৰেই মই মাটি প্ৰস্তুত কৰিছিলোঁ আৰু আপোনালোকক ডালিয়া ফুলজোপা লগোৱাও দেখাইছিলোঁ। এইবিলাক যেতিয়া অলপ ডাঙৰ ডাঙৰ হয় তেতিয়া আপোনালোকে কেঁচু সাৰ মাজে সময়ে দি থাকিব আৰু ঘৰতে বনোৱা যদি কম্প'জ আছে সেইখিনিও আপোনালোকে ইউজ কৰিব, আৰু লিকুইড সাৰ যদি আপোনালোকৰ বনাই থোৱা আছে সেইবিলাকো ইউজ কৰিব। আৰু ছিজন ফুলবিলাকত আপোনালোকে DAP ইউজ কৰিব পাৰে। DAPৰ গুটি 2-3টামান আপোনালোকে প্ৰতিজোপা ফুলতে দিব পাৰে। একেবাৰে শিপাৰ কাষত লগাই নিদিব, অকণমান আঁতৰে আঁতৰে DAP গুটি দিব। আৰু যদি আপোনালোকে DAP লিকুইড হিচাপে দিব বিচাৰে তেনেদৰেও দিব পাৰে। DAP আধা চামুচ আপোনালোকে 1 লিটাৰ পানীত ৰাতিটো তিয়াই সেই পানীখিনিয়ে পিছদিনাখন ফুলবিলাকত স্প্ৰে কৰিব পাৰিব আৰু গুড়িটো দিব পাৰিব। এনেদৰেও ছিজন ফুলবিলাকৰ যতন ল'ব পাৰে। যতন লৈ থাকিলে খুব ধুনীয়া হয় ফুলবিলাক। মোৰ নিশ্চয় দেখিছে আপোনালোকে ফুলখিনি, আপোনালোকে মোৰ ভিডিঅ'বোৰ চাইছেও, বহুতেও ভালো পাইছে। আপোনালোককো বহুত ধন্যবাদ জনাইছোঁ, যাতে আপোনালোকো উপকৃত হয় মোৰ ভিডিঅ'ৰ পৰা। এনেদৰে মই প্ৰতিজোপা ছিজন ফুলৰে যতন লৈ আছোঁ। মোৰ এইবিলাক ডালিয়া নাৰ্জীত কলি আহিছেই, মই ফুলিলে আকৌ দিম ভিডিঅ'। এইখিনি মোৰ পুলিৰ পৰা হয়, কাটিঙৰ পৰা নহয়। মই আগৰ নাৰ্জী ফুলৰ যিটো ভিডিঅ' দেখাইছিলোঁ নাৰ্জী ফুলবিলাক, সেইখিনি সকলো কাটিঙৰ পৰা তৈয়াৰ কৰা হৈছিলে। এইখিনি মই কিনি অনা পুলি হয়, সৰু একেবাৰে পুলি আনিছিলোঁ, সেইখিনিয়ে মই পলিবেগতে লগাই দিলোঁ। পলিবেগতো বৰ ধুনীয়াকৈ ফুল ফুলে। আৰু ছিজন ফুলবিলাকত পটবিলাক সঘনাই বদলি কৰি থাকিব নালাগে, বদলি কৰি থাকিলে ইহঁতৰ শিপাবোৰে অলপ কষ্ট পায়।
এনেদৰে আপোনালোকে ছিজন ফুলবিলাকৰ যতন ল'বচোন। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্টো কৰিব। আৰু যদি ছাবস্ক্ৰাইব কৰা নাই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আজিলৈ আহিছোঁ।